राज्यर भिन्न प्रान्तर लगते धुबुरी जिलार विभिन्न अंचलत ड्राग्सर विरुद्धे आरक्षीये अभियान अब्याहत राखिछे। धुबुरी आरक्षीर एटा दले धुबुरीर एएम कु रोड अंचलर इस्लाम नगरत अभियान चलाय ब्राउन सुगार कन्टेनार हुका कफ सिरप आरु विभिन्न ड्राग्स जातीय सामग्री सह दुजन युवकक ग्रेप्टर करिबलय सक्षम हय। অভিযোগ অনুসৰি ইছলাম নগৰ অঞ্চলত ড্ৰাগছৰ পেডলাৰ আৰু ড্ৰাগছ মাফিয়াৰ আড্ডা চলি আছিল আজিৰে পৰা বহু দিন ধৰি। তেনে সময়ত এক গোপন তথ্যৰ ভিত্তিত আজি ধুবুৰী আৰক্ষীৰ এটা সজাতি দলে মাৰাথন অভিযান চলাইছিল। ধৃত মীৰ ছেলিম আৰু সোহেল শেখৰ পৰা অধিক তথ্যৰ বাবে আৰক্ষীয়ে জেৰা অব্যাহত ৰাখিছে। ইপিনে ধুবুৰী জিলাৰ বিভিন্ন অঞ্চলত ড্ৰাগছ বিৰোধী অভিযান চলাই থকা বুলি উল্লেখ কৰে ধুবুৰী জিলা অতিৰিক্ত আৰক্ষী ৰজিৰাণী শৰ্মাই। তো আজি অলপ আগতে আমাৰ ধুবুৰী আৰক্ষীয়ে ধুবুৰী সদৰ থানাৰ ইছলাম নগৰ এলেকাত যিটো এম কো ৰোড বুলি কয় এম কো ৰোডৰ ইছলাম নগৰ এলেকাত দুজন ড্ৰাগ পেডলাৰক কৰায়ত্ব কৰিবলৈ সক্ষম হৈছে। তেওঁলোকৰ লগত বৃহৎ পৰিমাণৰ ব্ৰাউন চুগাৰ আৰু কিছুমান চিৰিজ পোৱা গৈছে, লগতে আৰু কিছুমান টেবলেট পোৱা গৈছে যিবিলাক আচলতে নিচাযুক্ত দ্ৰব্য হয় আৰু সমাজখন ধ্বংসৰ গঢ়ালৈ ঠেলি দিবলৈ এইখিনিয়ে যথেষ্ট। মীৰ ছেলিম ইছলাম নগৰৰ আৰু নূৰ আলম নিউ ঘাটৰ তেওঁলোকৰ ওচৰৰ পৰা সেইখিনি আমি কৰায়ত্ব কৰিবলৈ সক্ষম। মই আপুনি যিটো কথা কৈছে তেখেত ড্ৰাগছৰ লগত জড়িত আছিলে, আচলতে আমি একজেক্টলি ড্ৰাগছৰ লগতে জড়িত বুলি ক'ব নোৱাৰিম। তেখেত বিভিন্ন চিণ্ডিকেটৰ লগত জড়িত থকাৰ তথ্য অভিযোগ আছিলে আৰু এতিয়া সেই বস্তুটো আণ্ডাৰ ইনভেষ্টিগেশ্যন আছে। গতিকে ইনভেষ্টিগেশ্যনৰ অন্তত আমি গম পাম যে তেওঁ কিহৰ লগত জড়িত আছিলে। গতিকে এনেই এইটো কৈ দিয়াটো আচলতে সমীচীন নহ'ব, কিন্তু তেখেতৰ গ্ৰেপ্তাৰ বুলি নহয় আমি এনেও আৰক্ষীৰ ফালৰ পৰা প্ৰতিগৰাকী থানা আউটপোষ্টত আমাৰ অলৰেডি নিৰ্দেশ দিয়া হৈছে, লগতে আমি বহুত মানে সূক্ষ্ম ধৰণেৰে নিৰীক্ষণ কৰি আছোঁ সকলোৰে এক্টিভিটিজবিলাক আৰু তেওঁলোকে কি ধৰণেৰে ড্ৰাগছৰ পেডলাৰ। ধুবুৰীৰ গোলকগঞ্জৰ পৰা ৰূপক ৰায়, নিউজ দে আসাম।